টেকাৰে পাৰত ভৰিলে যাব ৰাজীৱ হতিয়াৰ মৃত্যুৰ পিছতে বিতৰ্কত সাঙুৰ খাই পৰিছিল কণ্ঠশিল্পী জুবিন গাৰ্গ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত জুবিন গাৰ্গে চিনি নাপাওঁ বুলি কৈছিল ৰাজীৱ হতিয়াক সেই মন্তব্যৰ পিছতেই জাঙুৰ খাই উঠিছিল জাতি মাটিৰ হকে গান গাই নিজকে উৎসৰ্গা কৰা ৰাজীৱ হতিয়াৰ অনুৰাগীসকল এই জুবিন গাৰ্গেই এতিয়া ৰাজীৱ হতিয়ালৈ শ্ৰদ্ধাঞ্জলি জনাই লিখিছে একলম কি লিখিছে সেয়া চাওক জুবিন গাৰ্গৰ কথাৰেই ৰাজীৱ হতিয়া অতিকৈ প্ৰতিভাশালী এজন গায়ক যাক অসমৰ ৰাইজে ইতিমধ্যে গণশিল্পী বুলি অভিহিত কৰিছে আক্ষেপ মাথো এয়ে যে তেওঁ অকালতে আমাৰ মাজৰ পৰা চিৰবিদায় লোৱাৰ পিছতহে বিশেষভাৱে পৰিচিত হ'ল সমগ্ৰ ৰাজ্যজুৰি যি কি নহওক আমি তেওঁক উচিত স্বীকৃতি দিব পাৰিলো বা নোৱাৰিলো তেওঁ কিন্তু নিজৰ জীৱনকালত আমাৰ সমাজখনৰ বাবে জনগণৰ বাবে তথা আমাৰ মাতৃভূমিৰ বাবে নিজৰ প্ৰতিভা আৰু সামৰ্থ্যৰে নিজৰ কৰ্মৰাজিৰে সৰ্বোচ্চ দি গ'ল মানুহৰ বাবে দেশৰ বাবে গীত গাই গ'ল সদায় এজন শিল্পীৰ কণ্ঠত যিমান শক্তি থাকে সেই সকলো শক্তিৰে উদ্বুদ্ধ কৰি গ'ল জনতাক আৰু হুংকাৰ দি গ'ল দুৰ্নীতিত লিপ্ত সকলো অপশক্তিক ৰাজীৱ আছিল উদাত্ত কণ্ঠৰ এজন প্ৰকৃত শিল্পী সেয়ে কেতিয়াও স্বীকৃতি বিচাৰি বা তথাকথিত লাইমলাইটতকৈ বেছি তেওঁ গুৰুত্ব দিছিল নিজৰ সৃষ্টিক আৰু কৰ্মক নিয়তি বৰ সোনকালে এনেকুৱা এজন ভাল মানুহক এই পৃথিৱীৰ পৰা লৈ গ'ল এতিয়া মাথো প্ৰাৰ্থনা কৰিব পাৰো ৰাজীৱ য'তেই আছে শান্তিত থাকক পৰিয়ালটোৰ কাষত আমি সকলো আছো লুইতখন ভৰিলে বিষ্মে টেকাৰে পাৰত ভৰিলে যাব পশ্চিমৰ বতাহজাক শুবলৈ বলিছে তাৰ জানো ৰাখিছ হ'ব অসমীয়া দুৰ্গা দীপাৱলীয়ে কঙালীক চেপিলে নিউ ইয়েৰ আহি ভোগালীক নাখিলে পশ্চিমৰ বতাহে ৰঙালীক চেপিছে অসমীয়া জাতি আজি কোন দিশে অসমীয়া জাতি বাৰু কোন দিশে দুইখন ভৰিলে বিষ্মে টেকাৰে পাৰত ভৰিলে যাব পশ্চিমৰ বতাহজাক শুবলৈ বলিছে তাৰ জানো ৰাখিছ হ'ব বেগেত কাপোৰেই আতে তাঁত বাতি কৰি দিশ পানী তৰি আজি কাপোৰ বৈনো কোনে আৰু কি কৰিছো আমি অসমীয়া মাধ্যমত আমাৰ ল'ৰাক নপঢ়াওঁ মাতৃভাষা নুফুটে মুখ ইংৰাজীও নুফুটে মুখ পাপা মামী বুলি মাতিলেহে ভাল পাওঁ আই পিতাই নিশিকাওঁ লাজ বোলো অসমীয়া ইতিহাস পঢ়িয়াই চা ভুল নুবুজিবি মোক নিজৰ সংস্কৃতিক অমান্য নকৰিবি কমাই দে পশ্চিমীয়া ভুল নিজৰ সংস্কৃতি অমান্য নকৰিবি কমাই দে পশ্চিমীয়া লুইতখন ভৰিলে বিষ্মে টেকাৰে পাৰত ভৰিলে যাব পশ্চিমৰ বতাহজাক শুবলৈ বলিছে তাৰ জানো ৰাখিছ খবৰ বাণীৰে ৰাতিটোক পঢ়ি থৈ গ'ল বিষ্ণুজ্যোতি আৰু ভূপেন মামা
নামতেও গীতৰ ভাষাৰে বহু